Welcome to HKKIAN Vlogs. আজি আমি গোটেই এটা ফেমিলি যাই আছোঁ, অফিচ ফেমিলি। আমি এটা উইকেণ্ড ট্ৰিপ এটা প্লেন কৰা গৈছে। মোৰ লগত গোটেইখিনি টিমটো আছে। এই পৰাগ আমাক জইন কৰিছে বৰপেটাৰ পৰা, গোটেইখিনি আমাৰ টিম। তো চাই থাকক মোৰ লগত ব্লগটো। য'ত কেম্প আছে এইটো আমাৰ পিকনিক প্লেচতে আছে। গোটেই পিকনিক প্লেচটো চাফ চিকুণ কৰা মানে বাইক দিব লাগিব পাৰ হেড নে পাৰ বাইক আজি আমাৰ টিমটো আহিছে চানেকা ভিলেজলৈ, মাত্ৰ 37 কিলোমিটাৰ গুৱাহাটীৰ পৰা হয়। তো আহক চাই থাকক ব্লগটো। ৰাস্তা ওলাইছে কিন্তু তো এতিয়া চিৰিজৰ পৰা যাই আছোঁ। ব্লগটো কেনে পালে এবাৰ জনাব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যদি ভাল পাইছে ছাবস্ক্ৰাইব কৰিব।